فيوري تحلقت فيوري فهيك عم بلا غير مثل عقيزة سوغة سنحن اللي عم باري ايما الموزع গরম চলি আছে যার কারণে দিনে দশ বার নয় বিশ বার নয় সত্তর বার মানে গা ধুব লগা হয়েছে চৌকাছ মানে গরমত ভাবি আছে অলপমান অদ্ভুত বস্তু খাও চৌকাছ মানে আমার ঘৰত মানে আম লাগিছে আর আপনার জানে গরমত আম খোৱাটো বহুতে বেশি ভাল আর গাছ আম খোৱাৰ আগতে মানে স্পোর্টিং টো ভালদরে পিন্ধি লও পিন্ধি ললো স্পোর্টিং আর এটা বর্তমান আম আম পাৰিব লাগে আর মানে লৈ কেনে খাব লাগে তো চলো তো গাইস আপোনালোকে সাকে না জানে আমার ঘরের পিছফালে একটা হুরু আম গছ আছে আর এই আম গছত বহুত বেশি আম লাগিছে আপোনালোকক দেখুৱাইছো এইফালে সব আছে আম গিলা সব আছে লাগি আছে ধুনিয়া কাম লাগি আছে আর মানে ইয়ার পা আম গিতা পাৰিম পাৰি কেনে লৈ কেনে মজারকে বনা খাম তো আর এই দুটা আম সব আছে রঙা পৰিছে মানে পকার সময় হৈছে পকপই আর তো জলদি জলদি সিঙি লবা লাগে সিঙি ললো সব পাৰিছে আগফালে চাব পাৰিছে কি ধুনীয়াৰ আম লাগিছে চ' ইয়াৰ পৰা চিঙি কেনে লৈ কেনে পথাৰত যাই কেনে খাম বহুতে বেছি মজা লাগিব তো কি কওঁ আৰু চ' গাইছ মানে ফাইনেলি আম পাৰি ল'লো ইয়াত বনাব লাগে আৰু খাব লাগে তো চলো চ' হে গাইছ চাব পাৰিছে আমি আম লৈ গৈ আছোঁ আৰু এইফালে পানী লৈ গৈ আছোঁ আমাৰ ৰাইবদিন ডাঙৰীয়া আৰু আমি পকা ধানৰ আলিৰ মাজে মাজে গৈ আছোঁ তো চাব পাৰিছে কি ধুনীয়া এটা পৰিৱেশ আৰু এইফালে আমাৰ ধানগিলা পকিছে চ' আপোনালোকৰ সেইফালে যদি ধান চান পকিছে তো কমেণ্ট কৰি জনাব আৰু এইফালে আছে আমাৰ আম তো আম লৈ কিনে মজাকৈ বনাম তো একদম চাই থাকক চ' এইফালে আমাৰ আহি গ'ল কলপাত কলপাতটো ভালদৰে ধুই লওঁ চ' গাইছ আমাৰ কলপাত ৰেডি এইফালে আমাৰ আম ৰেডি আমাৰ ৰাইভদিন ডাঙৰীয়া ৰেডি বনাবলৈ তো এতিয়া আমি বনাম চ' আমি এটা ধুনীয়া লোকেশ্যনত বহি লৈছোঁ আৰু এইফালে চাওক আমাৰ আম চাম সকলো বস্তু ৰেডি তো এতিয়া আমাৰ ৰাইভদিন ডাঙৰীয়া কাটা আৰম্ভ কৰি দিলে এইফালে এই মালটো ৰেডি আৰু এইফালে আমাৰ আমো ৰেডি চ' গাইছ এই মালটোৰে মানে এনেকুৱাকৈ কৰি ল'ব লাগে মানে বহুতে বেছি মজা লাগে এনেকুৱাকৈ বনাই কিনে খালে চ' চাব পাৰিছে মোৰ হাততে এই মালটো আছে আৰু আম আছে চ' এনেকুৱাকৈ বনাই ল'ব লাগিব চ' বহুত বেছি মজা লাগিব এইফালে চাব পাৰিছে আমাৰ মকিবুল ডাঙৰীয়াই মানে সেই নমখ আৰু জ্বলা মিক্স কৰি আছে তাৰপিছত এনেকৈ খান্দি ল'ব তাৰপিছত বহুতে বেছি মজা লাগিব চাই থাকক বনাওঁ বনাওঁ চাব পাৰিছে এইফালে আমাৰ আমৰ আম ৰেডি খাব লাগে এইফালে চাওক দৰ্শক আহি গৈছে খোৱাৰ কাৰণে চ' গাইছে এইফালে চাব পাৰিছে মই এইফালে আছোঁ আৰু এইফালে এতিয়া খাব লাগে আৰু আমি এনজয় কৰিব লাগে তো চাই থাকক কেনেকৈ খাই আছোঁ ইমান মজা ইমান মজা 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 খালাম চৌকাছ মানে চবে খাই কেনে গুচি গ'ল মোৰ মোৰ কাৰণে অলপমান আছে চাওক এইখিমান মোৰ কাৰণে থৈছে চৌকাছ এইখিমান ইয়াতে মই সুখী বহুত বেছি মজা লাগিছে দহটামান জলত অ' পানী কি হ'ল
সো গাইস মানে ভিডিওটো কেনেকুৱা পালে আশা কৰো বহুতে বেছি ভাল যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰি জনাব আৰু চেনেলটো নতুন কাই দেখিলে সাবস্ক্রাইব কৰি ঘণ্টাটো বজাই দিব সো আজিলৈ ইমান নেক্সট ভিডিওত আৰু লগ পাম